মাতৃক বিচাৰি দুই সন্তানৰ হিয়া ভগা কান্দোন কুলাত কেচুৱালৈ সান্তনা দিয়াৰ চেষ্টা পিতৃৰ এক হৃদয় বিদাৰক ঘটনা কুলাৰ কেচুৱাক হোৱাপাতিত এৰি নিশা নিৰুদ্দেশ হ'ল ধূপ ধৰা হাঁচিবুঢ়ীৰ দুই সন্তানৰ এগৰাকী মাতৃ পত্নী চাহিদা বেগমক বিচাৰি নাপায় বিচাৰ খোচাৰ আৰম্ভ কৰে স্বামী হাইদুল ইছলামে কিন্তু চাৰিদিনেই সন্ধান নোলাল পত্নীৰ কণমানি দুটিক লৈ স্বামী হাইদুলৰ এতিয়া অসহায় অৱস্থা মাতৃ দুগ্ধৰ পৰা বঞ্চিত কণমানিৰ উচুপনি মা তুমি ক'ত আছা সোনকালে আহা ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে অসহায় স্বামী এয়া পৰকীয়া প্ৰেম বুলি সন্দেহ কৰিছে পৰিয়ালৰ লোকে পত্নীক উভতি আহিবলৈ আহ্বান স্বামীৰ আহিবৰ বাবে মই একবাৰৰ কাৰণে অনুৰোধ জনালো যে য'তে নাথাক কিয় মোৰ ল'ৰাটা আৰু ছোৱালীটা চাই একবাৰৰ কাৰণে আহিব লাগে আৰু কি দুই সন্তানৰ মাতৃ চাহিদা বেগম এনেদৰে চাৰিদিন ধৰি নিৰুদ্দেশ হৈ থকা ঘটনাই এতিয়া অঞ্চলজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ বকুৰপৰা চন্দন মজুমদাৰ ৰিপৰ্ট প্ৰাগ নিউজ